ৱেলকাম বেক টু মাই এনাদাৰ ভ্লগ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আৰু আজি ভ্লগটো ষ্টাৰ্ট কৰিছোঁ ৰাতিপুৱাৰ পৰা, আৰু আজি আমি গৈ আছোঁ দীৰ্ঘেশ্বৰী দেৱালয়। আশা কৰোঁ আজি ভ্লগটো ষ্টাৰ্ট আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো চাই যাওক তেতিয়াহ'লে। আৰু ভালেমান দূৰ আহি আহি আমি উত্তৰ গুৱাহাটীত থকা দীৰ্ঘেশ্বৰী দেৱালয় পালোহি। আৰু এতিয়া ইমান বেছি লোকৰ সমাগম হোৱা নাই যিহেতু আমি অলপ ৰাতিপুৱাই সোনকালে আহি পালোহি। আৰু ইয়াত মই ধূপ চাকি ফুল যিখিনি লাগে সকলোখিনি লৈ লৈছোঁ এতিয়া। আৰু ব'লক তেতিয়াহ'লে মোৰ লগত আপোনালোকেও আজি দীৰ্ঘেশ্বৰী দেৱালয় দৰ্শন কৰকগৈ। আৰু ভিডিঅ'টো আশা কৰোঁ চাই আপোনালোকে ভাল পাব। আৰু গৈ থাকোঁ ব'লক তেতিয়া। Yeah.
যতন নেপেলাবা দেচোন পূজা কৰি মেলি হৈ গ'ল আৰু এতিয়া ঘৰলৈ গৈ আছোঁ। চাওক এইফালে পৰিৱেশটো খুব ধুনীয়া হয়, শান্ত, পুৰা পাহাৰত অৱস্থিত এই মন্দিৰটো। এইফালে শিল কাটি কাটি ডাঙৰ যে মানুহ একেবাৰে নাই, কম দেৰিকৈ হয় যদি নাজানো। পুৰা এইবোৰ ডাঙৰ ডাঙৰ শিল চক